শ্ৰীকান্ত আছিল আৰু সমাজৰ যিজন ছেক্ৰেটেৰী আছিল তেওঁলোকক দুজনক সিহঁতে মাৰপিট কৰিছে। দুটামান তাত হৈছে হবিবুৰ ৰহমান আৰু এই আব্দুৰ ৰহিম। মোৰো ইয়াত মাৰিছে, মই সেইখন ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ হয়। হাবিজুদ্দিন আৰু আব্দুৰ ৰহিমক সিহঁতে মাৰিছে। আৰু কোন জেগাত হৈছিলে ঘটনাটো? টেকেলিপটা মছজিদ প্ৰাংগণত, টেকেলিপুৰা মছজিদ, শীতলজৰণী জামি মছজিদ। মানে আমাৰ মছজিদখনত আমাৰ পইচা আহিছে গভৰ্ণমেণ্টৰ। কোন জেগাত? টেকেলিপুৰা। অঁ, কি হ'ল? তাৰপিছত মানে আমাৰ ৰাজহুৱা কাম, ৰাজহুৱা হিচাপে কৰিব লাগে, ৰাইজৰ মানুহ মাতিব লাগে। সিহঁতে কি কৈছে, কংগ্ৰেছৰ দুটামান ল'ৰা আহি পেলাই মানুহ মাতা নাই, মানুহ নমাতাকৈ সিহঁতকে মনে মানে কামটো কৰি গৈছে। মানে সিহঁতৰ মেইন উদ্দেশ্যটো হ'ল এইটো যে পইচাকেইটা সিহঁতৰ পকেটত সোমাব। 1,00,000 টকা 2,00,000 টকাৰ কাম কৰিব, আৰু বাকী 7-8 লাখ টকা সিহঁতে মানে পকেটত সোমাব। এনেকুৱা মানুহ হৈছে যাক মছজিদ মন্দিৰৰ পইচা সিহঁতে খাই দিবলৈ বিচাৰিছে। কি মানুহ সেই? তাৰপিছত কি হ'ল? তাৰপিছতে আমি কাম কৰিব দিয়া নাই, তেতিয়া মাটি লাগি গ'ল। আপোনালোক কি কংগ্ৰেছ আছে নে বিজেপি? আমি কংগ্ৰেছ বিজেপি মই নহয়, মোৰ মছজিদ মন্দিৰ বাচি থকাটো মই সেইটো বিচাৰোঁ।